আসামৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত ইছৰোৰ বিষয়ে উল্লেখ কৰা হ'ল। ইছৰোৰ সম্পূৰ্ণ অৰ্থটো হৈছে ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন। মহাকাশ গৱেষণাৰ লগত জড়িত ইছৰো হৈছে ভাৰতৰ এটা গভৰ্ণমেণ্ট এজেঞ্চি। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা, যাক চমুকৈ ইংৰাজীত ইছৰো বুলি কোৱা হয়, এই ইছৰো গঠন কৰা হৈছিলে 15 আগষ্ট 1969 চনত। ইছৰোৰ মুখ্য কাৰ্যালয় অৰ্থাৎ হেডকোৱাৰ্টাৰ আছে কৰ্ণাটকৰ বেংগালুৰুত। ইছৰোক পূৰ্বতে ইনকছপাৰা বুলি জনা গৈছিল। ইনকছপাৰ গঠন কৰা হৈছিলে 1962 চনত। ইনকছপাৰ সম্পূৰ্ণ অৰ্থটো হ'ল ইণ্ডিয়ান নেশ্যনেল কমিটি ফৰ স্পেচ ৰিচাৰ্চ। 1969 চনৰ 15 আগষ্টত এই ইনকছপাৰ ঠাইত ইছৰো গঠন কৰা হয়। বৰ্তমান এই সমিতিক ইছৰো বুলি জনা যায়। ইছৰো গঠন হোৱাৰ পৰা বৰ্তমানলৈকে ইয়াৰ অধিকাৰীসকলৰ নামসমূহ উল্লেখ কৰা হ'ল। ইছৰোৰ প্ৰথম চেয়াৰমেন হ'ল ডক্টৰ বিক্ৰম অম্বালাল চাৰাভাই। ইছৰোৰ চেয়াৰমেন হিচাপে বিক্ৰম চাৰাভাই কাৰ্যকাল আছিল 1969 চনৰ পৰা 1972 চনলৈকে। অৱশ্যে 1962 চনত ইনকছপাৰ নামৰ যিখন সমিতি গঠন কৰা হৈছিলে, সেইখন সমিতিটো বিক্ৰম চাৰাভাই 1963 চনৰ পৰা 1969 চনলৈকে চেয়াৰমেন আছিল। প্ৰফেছৰ এম জি কে মেনন তেখেত দ্বিতীয়গৰাকী ইছৰোৰ অধ্যক্ষ আছিল। তেখেতৰ সম্পূৰ্ণ নামটো হ'ল মম্বালিকাথিল গোবিন্দ কুমাৰ মেনন। তেখেতৰ কাৰ্যকাল আছিল 1972 চনৰ জানুৱাৰী মাহৰ পৰা 1972 চনৰ ছেপ্টেম্বৰ মাহলৈকে। তৃতীয়গৰাকী ইছৰোৰ অধ্যক্ষ হ'ল প্ৰফেছৰ সতীশ ধাৱন। তেখেতৰ কাৰ্যকাল আছিল 1972 চনৰ পৰা 1984 চনলৈকে। প্ৰফেছৰ উডুপি ৰামচন্দ্ৰ ৰাও, তেখেতৰ কাৰ্যকাল আছিল 1984 চনৰ পৰা 1994 চনলৈকে। ইছৰোৰ পঞ্চমগৰাকী অধ্যক্ষ হৈছে ডক্টৰ কৃষ্ণস্বামী কস্তুৰী ৰংগন। তেখেতৰ কাৰ্যকাল আছিল 1994 চনৰ পৰা 2003 চনলৈকে। ডক্টৰ জি মাধৱন নায়াৰ, তেখেতৰ কাৰ্যকাল আছিল 2003 চনৰ পৰা 2009 চনলৈকে। ইছৰোৰ সপ্তমগৰাকী অধ্যক্ষ হৈছে ডক্টৰ কপিল ৰাধাকৃষ্ণন। তেখেতৰ কাৰ্যকাল আছিল 2009 চনৰ পৰা 2015 চনলৈকে। অষ্টমগৰাকী ইছৰোৰ অধ্যক্ষ হ'ল শ্ৰী আলুৰু চিলিন কিৰণ কুমাৰ। তেখেতৰ কাৰ্যকাল আছিল 2015 চনৰ পৰা 2018 চনলৈকে। নৱমগৰাকী ইছৰোৰ অধ্যক্ষ হ'ল ডক্টৰ কৈলাশ আবাদিব শিৱান, অৰ্থাৎ কে শিৱান। কে শিৱানৰ কাৰ্যকাল আছিল 2018 চনৰ পৰা 2022 চনলৈকে। আৰু ইছৰোৰ বৰ্তমান অধ্যক্ষ হৈছে ডক্টৰ শ্ৰীধৰ পানীকাৰ সোমনাথ, অৰ্থাৎ এছ সোমনাথ। এছ সোমনাথৰ কাৰ্যকাল আৰম্ভ হৈছিল 2022 চনত আৰু বৰ্তমান তেখেত এই পদতে কাৰ্যভাৰ গ্ৰহণ কৰি আছে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।